আজি মই এগলেছ কেৰামেল পুডিঙৰ এটা ৰেচিপি আগবঢ়ালোঁ। পুডিং সাধাৰণতে বিভিন্ন ধৰণেৰে বনাব পাৰি। আজি মই বিস্কুটেৰে বনাইছোঁ আৰু ৰেচিপিটোত ব্যৱহৃত সামগ্ৰীবিলাক মই বনাই যাওঁতে দেখুৱাই যাম। ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনেকুৱা লাগিল। প্ৰথমে ইয়াত মই 8খন মেৰি বিস্কুট লৈছোঁ, কাৰণ পুডিংটো মই বেছি ডাঙৰকৈ বনোৱা নাই, সেইকাৰণে কমকৈ লৈছোঁ। এতিয়া বিস্কুটখিনি এনেদৰে টুকুৰা টুকুৰ কৰি ল'ব, তাৰপিছত মিক্সিতে পিচি ল'ম। এয়া মই বিস্কুটকেইটা গুড়ি কৰি ল'লোঁ আৰু ভালদৰে গুড়ি কৰি ল'ব যাতে গোটা অংশ নাথাকে। এতিয়া ইয়াতে মই ডাঙৰ চামুচেৰে 2 চামুচ কাষ্টাৰ্ড পাউডাৰ দিছোঁ। যদি কাষ্টাৰ্ড পাউডাৰ নাথাকে তেতিয়াহ'লে কৰ্ণফ্ল'ৰ দিব পাৰে, কিন্তু কাষ্টাৰ্ড পাউডাৰ দিলে ইয়াৰ ফ্লেভাৰটো বেছি ভাল লাগে। আৰু ইয়াতে মই 1/2 কাপ গাখীৰ দিছোঁ আৰু এতিয়া গাখীৰখিনিৰ লগত কাষ্টাৰ্ড পাউডাৰখিনি ভালদৰে মিলাই ল'ব যাতে অকণমানো গুটি বান্ধি নাথাকে। পুডিংটো বনাবৰ কাৰণে মই এই ধৰণৰ টিফিন এটা লৈছোঁ। মন কৰিব বাতিটো বেছি ডাঙৰ নহয়, যদি আপুনি ডাঙৰকৈ বনাব বিচাৰে তেতিয়া পৰিমাণবিলাক বঢ়াই বঢ়াই ল'ব। আৰু ইয়াতে মই অকণমান ঘিউ সানি দিছোঁ বা বাটাৰ অকণমানো সানি দিব পাৰে। এতিয়া এখন পেনত ডাঙৰ চামুচেৰে 4 চামুচ চেনি দিছোঁ। এতিয়া ইয়াতে মই সামান্য পৰিমাণৰ পানী ছটিয়াই দিছোঁ আৰু এতিয়া চেনিখিনি কেৰামেলাইজ কৰি ল'ব লাগিব। জুইটো একেবাৰে কমাই ৰাখিছোঁ আৰু এনেকৈ পেনখন ঘূৰাই দিলেই দেখিব চেনিখিনি গলি আহিব আৰু ধুনীয়া ৰং এটা উঠি আহিব। এয়া দেখিছে চেনিখিনি গলি আহি আছে আৰু কালাৰটো উঠি উঠি আহি আছে। বহুত বেছি ডাঠো কৰিব নালাগে, বহুত বেছি ডাঠ কৰিলে তিতা হৈ যাব পাৰে আৰু এনেও ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ কালাৰটো আৰু ডাৰ্ক হৈ যায়। এয়া ইয়াতকৈ আৰু ডাৰ্ক নকৰোঁ, এতিয়া মই গেছ অফ কৰি দিলোঁ। এতিয়া লগালগ যিটো বাতি ৰাখিছিলোঁ তালে বাকি দিলোঁ আৰু এনেদৰে অকণমান ঘূৰাই দিব, তেতিয়া ধুনীয়াকৈ স্প্ৰেড হৈ যাব। আৰু এই কামটো খুব সোনকালে কৰিব লাগে, যদি ঠাণ্ডা হৈ যায় টান হৈ যায় আৰু টান হৈ গ'লে একো কৰিব নোৱাৰিব। এতিয়া মই এখন পেনত 1/4 কাপেৰে 2 কাপ গাখীৰ দিছোঁ আৰু 2 চামুচ চেনি দিছোঁ। যদি আপুনি মিঠা কমকৈ খায় তেতিয়াহ'লে চেনি নিদিলেও হ'ব। এতিয়া গাখীৰখিনি অকণমান উতলাই ল'ব লাগিব আৰু লৰাই থাকিব। গাখীৰখিনি যেতিয়া উতলিব তেতিয়া যিখিনি আমি কাষ্টাৰ্ড পাউডাৰ আগতীয়াকৈ গুলি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ আৰু দিয়াৰ আগত এবাৰ মিক্স কৰি ল'ব আৰু কণ্টিনিউ লৰাই দিব, তেতিয়া ধুনীয়াকৈ গাখীৰখিনিৰ লগত মিলি যাব। এয়া দেখিছে কাষ্টাৰ্ড পাউডাৰ দিয়াৰ পিছত গাখীৰখিনি ডাঠ হৈ আহিছে আৰু গেছটো কমাই ৰাখিব। এতিয়া কম জুইতে এনেকৈ অকণমান মিক্স কৰি ল'ম 1 মিনিটমানৰ কাৰণে। তাৰপাছত যিখিনি বিস্কুটৰ গুড়ি কৰি ৰাখিছিলোঁ সেয়া ইয়াতে দি দিম। বিস্কুটৰ গুড়িখিনি দিওঁতে একেবাৰতে দি নিদিব, অলপ অলপকৈ দি কণ্টিনিউ লৰাই থাকিব। গুটি বান্ধি গ'লে ভাঙিবলৈ বৰ দিগদাৰ হয় আৰু কম জুইতে এনেদৰে মিলাই থাকিব। এয়া মই 1/2 কাপ বিস্কুটৰ গুড়িখিনি দি ল'লোঁ আৰু কণ্টিনিউ মিলাই লৈছোঁ। যেতিয়া গাখীৰখিনিৰ লগত বিস্কুটৰ গুড়িখিনি ভালদৰে মিলি যাব তেতিয়া গেছটো অফ কৰি দিব আৰু দেখিছে কিমান ডাঠ হৈ আহিছে, বেছি সময় উতলাই থাকিব নালাগে। এতিয়া যিটো বাতি ৰাখি থৈছিলোঁ তাতে ঢালি দিছোঁ, অলপ এনেকৈ সমান কৰি দিব। এতিয়া মই টিফিনৰ সাঁফৰখনকে লগাই দিছোঁ, যদি আপুনি বেলেগ বাতিত লয় তেতিয়াহ'লে ফইল পেপাৰ দি ভালদৰে কভাৰ কৰি দিব যাতে ভাপৰ পানীটো সোমাব নোৱাৰে। এয়া মই চচপেন এটাত অলপমান পানী দি ষ্টেণ্ড এডাল দি পেলাই উতলিবলৈ দিছিলোঁ। যেতিয়া পানীখিনি ভালদৰে উতলিব তেতিয়া গেছটো কমাই লৈ সাৱধানে বাতিটো বহুৱাই দিব। পানী বহুত বেছিও নিদিব, মাত্ৰ টিফিনৰ তলটো যাতে অকণমান পানীখিনিয়ে চুই থাকে সিমানটোলৈকে দিলেই হ'ব। এতিয়া এইখিনি ল'টো মিডিয়াম ফ্লেমত প্ৰায় 25-30 মিনিটমান সময় সিজাই ল'ব। এয়া মই মুঠতে 30 মিনিট সময় ৰাখিলোঁ আৰু গেছ অফ কৰি বাতিটো উলিয়াই ৰাখিছোঁ ঠাণ্ডা হ'বৰ কাৰণে,
যেতিয়া অকণমান হাতেৰে চুব পৰা অৱস্থাত থাকিব তেতিয়া ফ্ৰিজত ৰাখি দিব 2-3 ঘণ্টামানৰ কাৰণে, কাৰণ যিমানে ঠাণ্ডা হ'ব পুডিংটো খাই সিমানে ভাল লাগে। এয়া মই 2 ঘণ্টামানৰ পিছত উলিয়াই লৈছোঁ। এইদৰে প্লেট এখনত লুটিয়াই লৈ পেলাই এনেদৰে উলিয়াব আৰু অকণমান ওপৰলৈ টানি দিলেই ধুনীয়াকৈ ওলাই আহিব। উলিয়াওঁতে সাৱধানে উলিয়াব কাৰণ বহুত কোমল হৈ থাকে। এয়া আমাৰ পুডিং ৰেডি হৈ গ'ল আৰু আপুনিও এনেকৈ এবাৰ বনাই চাব বুলি আশা ৰাখিলোঁ। যদি ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলৰ নতুন হ'লে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া অকণমান কাটি দেখুৱাইছোঁ, দেখিছে কিমান ধুনীয়াকৈ কাট খাইছে আৰু খাবলৈও খুব ধুনীয়া হৈছিলে। পুনৰ এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে লগ পাম। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ।